ডিস্টার্ব কৰিছে তেওঁ উঠাই লৈ যাওঁ, লৈ যাওঁ, উঠাই লৈ যাওঁ যিজনে ডিষ্টাৰ্ব কৰিছে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি গৈ আছোঁ সোণাৰীত বিহু সন্মিলন চাবলৈ। আৰু বিহু সন্মিলনত আহি আছে জনপ্ৰিয় ধাৰাবাহিক বেহৰবাৰী আউটপষ্টৰ কে কে মোহনৰ লগতে আৰু জনপ্ৰিয় কণ্ঠশিল্পী নীলাভনীতা আৰু কুসুম কৈলাশৰ গীতৰ অনুষ্ঠান আছে। আজি চাবলৈ যাম আৰু আপোনালোককো তালৈ লৈ যাম, দেখুৱাম আজি অনুষ্ঠান কেনেকুৱা ধৰণৰ হ'ব। তো ভিডিওটো চাই থাকিব শেষলৈকে, অলপো স্কিপ নকৰাকৈয়ে। আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টাটো বজাই নটিফিকেশ্যনটো অল কৰি দিব, যাতে মোৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যনত পাই যায়। চেপন বিহুৰ পিছতে মই এইটো ভিডিঅ' আকৌ ব্লগ আৰম্ভ বনাইছোঁ, মানে কৰ্মব্যস্ততাৰ বাবে বহুদিন মাজতে এতিয়া গেপছ হৈ গ'ল, ভিডিঅ' দিব পৰা নাই, তাৰ বাবে দুঃখিত। আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে। ব'লক এতিয়া সোণাৰী বিহুলৈ যাওঁ। উদ্যোগত অনুষ্ঠিত কৰা ৰঙালী বিহু অনুষ্ঠান আমি আজি চাবলৈ আহিছোঁ আৰু ভাইটি লগত আহিছোঁ। আজি আপোনালোকক দেখাম ইয়াত কে কে মোহন আৰু বেহবাৰী আৰ্টিষ্ট মানে আৰু কুসুম কৈলাশ নীলাভনীতা আৰু নীলাভনীতা সংগীতানুষ্ঠান আছে, তাক আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিম। মানুহ চাওক না, আপুনি চাব আজিকালি পুৰা ফুল ফুল এনজয়।
মানে রাইজ গরমে আছে গম পাইছো আমি আহি পোৱা 15-20 মিনিট হয়ে গেল মানে রাইজর যে উৎসাহ সচাকে ভাল লাগিছে বা বহুত দূরলেকে মানে আমার দেখিছে এখানে এটা বগা কাপড় পিনি আছো মানুষ জন্মগত কলা যে মানে মো টিকনি দালে মেইন বস্তু কিন্তু রাইজর কারণে মানে টিকনি বান্ধি আছি বিশ্বাস করক ইয়াতে ইমান হুলস্থুল হল গাড়ি পা নামিলে মোহন মোহন বলে মরমতে গাড়ি মুখে চিকুটি টিকনি দালে লই গুছি গেল কোথালে বিহু কিনি থৈছে মই আগতে লুকাই থৈ দিছো মই জানো বিহু অনুষ্ঠানত আহি কাপোৰ লাগিব আগতে চেপাত চেপাত কৈ থৈ দিছে কিন্তু এটা কি প্ৰব্লেম হৈছে মানে পুৰণা কাপোৰ পিন্ধা এভাগে পুলিশ মানুষ এজন কলা মাছে ভাত খাই দিলে সব ঠিক হয়ে যাবে সাঁতোর উঠে কিন্তু পানির মাছে মারিছে বোলা হরি এটা কথা যে আপনাকে এবার সবই ধুই চাচ্ছ বহু মানুষ হচ্ছে কিন্তু ভাল লাগে কোনো ইমান মানুষ হলে একটা পিছলেকে তো আমি দেখাই না তো দেখি রাইজে এতিয়াহে ঘুরি চাচ্ছে আমি আমি মানে চিন্তা করি এটা আমি তো আহিলে শো করো আপনাদের বেলেগকে ভাবে আমি তো বেলেগকে ভাবো আপনাদের কথা আমি মানে এটা ভাবো মাজত যে বহি দিয়ে মানুষখিনি যদি কিবা অসুবিধা বকত মানে প্রাকৃতিকভাবে যদি উঠি যাবলগীয়া আছে তুমি কি উঠি যায় দুটা মানুষ লাগি করে আমি আকো সেটা চিন্তা করে থাকি আকো মুখ যে দেখো দেখিলে আমি গম পাই থাকি কেনেকা কি রিয়াক্ট করে থাকে আপনাদের আমি আকো পিছত করে সেইগুলো পাতি খালি এটা অনুরোধ মাজত অহক এতিয়া মাজত ইমান মানুহ বহি আছে মানুহটো ফটকে উঠি যাব নোৱাৰে ইয়াত আমি ইমান খারাপ হয়েছে মাইকী মানুষ মতা মানুষ মানে সৰু ল'ৰা ছোৱালী বা ডাঙৰ বহুত খারাপ হয়ে আছে ফটকে উঠি দিব নোৱাৰে মানে উঠি যাব নোৱাৰে গতি মাজত অসুখিনি কিন্তু ঘৰৰ পৰা পানী কম খাই আহিব আৰু সৰু ল'ৰা ছোৱালীখিনি যে আছে পিছলৈ ঘূৰি চাওঁচোন এইখিনি ল'ৰা ছোৱালী এনেকৈ গৈ গৈ সেইখিনি পোৱালে ডাঙৰে হ'বগৈ বহুত বহুত মানুহ আছে যাবলৈ আপোনালোক নালাগে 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 ভাত খাবলৈ যদি চেলমনি বদল দিয়া Woo!
তই যদি কোৱাৰ কাৰণে পানী এটো খা তেতিয়াহ'লে মই বজোৱাৰ কাৰণে মাইনাক পানীত ডুবাই দিব লাগিব। তেখেত আৰু মোহন বহুত দেৰি হৈ গ'ল ভালে পাইছিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।